মই বৰ্তমান উপস্থিত আছো মনোজ ধানোৱাৰ বাসগৃহত আৰু মনোজ ধানোৱাৰ বাসগৃহৰ সন্মুখতে চিৰিংগাঁও এল পি স্কুলৰ যি ভোটগ্ৰহণ কেন্দ্ৰ আছে তাতে আচলতে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ মনোজ ধানোৱাৰ ৰাওনা হৈছে আমি তেওঁৰ পৰিয়ালৰ সৈতে আছে আমি তেওঁৰ সৈতে পোনপটীয়াকৈ কথা পাতিবলৈ চেষ্টা কৰিম নিউজ এইটিনৰ দৰ্শক জনাম কি ক'ব আহি থাকিলে হয় আজি গণতন্ত্ৰৰ আটাইতকৈ ডাঙৰ উৎসৱ যিটো আমাৰ ভোটদান কৰি এই উৎসৱত অংশগ্ৰহণ কৰিবলৈ গৈ আছোঁ আৰু ৰাইজকো আহ্বান জনাইছোঁ যেন এই উৎসৱত অংশগ্ৰহণ কৰি গণতন্ত্ৰক দেশত সফল কৰি আগবঢ়াই লৈ যাবলৈ আগবাঢ়ি আহে কেনেকুৱা হ'ব আপোনালোকৰ যথেষ্ট দীঘলীয়া কাৰ্যসূচী প্ৰচাৰ হ'ল তাৰপিছত কেনেধৰণৰ আশা কৰিছে আজি ভোটদানৰ এই সময়ত নাই যথেষ্ট ভাল ফলাফল আশা কৰিছোঁ আৰু মই আশাবাদী যি ধৰণৰ ৰাতিপুৱাৰ পৰা আমি ফোন কল পাই আছোঁ ৰাইজৰ এনেকৈ মত প্ৰকাশ কৰি আছে এটা ভাল এটা ভোটদান হ'ব আৰু আম আদমী পাৰ্টীৰ কাৰণে এটা ডাঙৰ উত্থানৰ ইংগিত আমি এতিয়া ৰাতিপুৱাই পাবলৈ ধৰিছোঁ যুৱ ভোটাৰো আহিছে ভোটাৰৰ সংখ্যাও বাঢ়িছে এইবাৰ সমষ্টিটো অলপ হৈছে কি ক'ব এই কাৰ এই ইয়াৰ অনুকূল নে প্ৰতিকূল আপোনালোকৰ কাৰণে নাই এইটোতো ভাল খবৰ ভাল খবৰ আৰু যুৱকসকলে অংশগ্ৰহণ কৰিব লাগিব তেতিয়া গণতন্ত্ৰটো আৰু বেছি ভাইব্ৰেণ্ট হ'ব সেয়া আছিল মনোজ ধানোৱাৰ মনোজ ধানোৱাৰ নিজৰ যি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যোৱা যি দৃশ্য আমি সেয়া দেখুৱাবলৈ চেষ্টা কৰি চেষ্টা কৰিম নিউজ এইটিনৰ দৰ্শকক এয়া এক্সক্লুচিভ আচলতে সাক্ষাৎকাৰ মনোজ ধানোৱাৰ সৈতে তেওঁ এই তেওঁ এই কাৰ্যালয়টো আচলতে ভোট ভোট পুলিং ষ্টেচনটোলৈ যাব পুলিং ষ্টেচনটোৰ যিটো নাম এই ডাইনিজান এল পি স্কুল ওৱান ছিক্সটি ফ'ৰ আচলতে সেইটো পুলিং ষ্টেচন আৰু তাতেই তেওঁৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যাব তেওঁৰ পৰিবাৰৰ সৈতে তেওঁ পৰিয়াল আছে পৰিয়ালৰ সৈতে তেওঁ এইদৰে আগবাঢ়িছে আৰু এইখিনি সময়ত মই দৃশ্য দেখুৱাইছোঁ আৰু লগতে বৃদ্ধ মহিলাও আছে বয়োজ্যেষ্ঠ লোক আছে আচলতে তেওঁলোকে ওলাই আহিছে একেলগতে আৰু নিজৰ অঞ্চলৰ এইদৰে আচলতে মনোজ ধানোৱাৰ দেখা গৈছে ডিব্ৰুগড়ৰ যিগৰাকী আপৰ প্ৰক্ষাপিত প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ডিব্ৰুগড়ৰ যি ত্ৰিকোণীয় যুঁজ আচলতে সৰ্বানন্দ সোণোৱাল লুৰিণজ্যোতি আৰু মনোজ ধানোৱাৰ তিনিটা নামেই চৰ্চিত অৱস্থাত আছে আৰু মনোজ ধানোৱাৰ লৈ যথেষ্ট আশাবাদী আপ আৰু আপে ৰাজ্যত যি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা দৃঢ়তাৰে এইবাৰ আগবঢ়াইছে তাৰ মাজত আটাইতকৈ আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰাৰ্থীগৰাকী আপে দেশৰ ভিতৰতেই যি ডিব্ৰুগড়ৰ যিগৰাকী প্ৰাৰ্থী আচলতে আপৰ নেতৃত্বই ক'ব খোজে তেওঁলোকৰ আটাইতকৈ অগ্ৰাধিকাৰ দিয়া প্ৰাৰ্থীজনেই হৈছে মনোজ ধানোৱাৰ আৰু সেই মনোজ ধানোৱাৰে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে এইখিনি সময়ত